কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম সকল নিগম কল্পতৰু তাৰ ফল মহাভাগৱত শুকমুখে আহি ভূমিত ভৈলা বিদিত ৰখত চতুৰা জিতু জানা কৃষ্ণৰ চৰণে দিয়া মন পৰমহন্তোষে পিউক ৰখমিত পৰমহন্তোষে পিউক ৰখমিত। ষষ্ঠ স্কন্ধ বৃত্তাসুৰ বধ ছবি। হে ৰাম বিতৰ নিন্দক শুনি কুধে ইন্দে বুলিলান্তাও হাওৰে শুনি শুনি খাচৰ দুখ গুণ নুবুজিয়া পৰক নিন্দয় যিটো তাক বুলি নীলাজ বৰবৰ তৈলিক গাখিবা হেতু ফলি তই ধুমকেতু সকল প্ৰাণীক দিলি ভয়া শৰীৰত কৰি গৰ্ব হবাকো গিলিবু বুলি ধিক তোৰ লাজ নলাগ হাতু সাগৰৰ জল গন্ধুষত পান কৰি অগচিও গৰ্ব নকৰন্ত বামনে চৰণ মেলি তলিকক আকমিলা তবু শ্ৰেষ্ঠ মনে নুগুণন্ত তই কিনো আশা কৰি হৰিৰে জগত বৰে বোলা মোৰ সম নাহি কেব মিছা ভবা বস মুক লীলায়ত বধিও তোক কৃষ্ণৰ চৰণে কৰি তোৰা যিটো শ্ৰেষ্ঠ ভাই পৰম কপতি হিতু নাজানি মানিলো গুৰু তাক ভকতক দানৱক মাধৱৰ প্ৰসাদক দেহিতো মৰাইতে আমাক আপুনিও আৰ কৰি অসুৰৰ বস্ত্ৰ খায় কপতে পৱতে কুৰ মাতি আপুনি সমস্তে বুজে তবু কুমন্তক ভজে নকৰে কৃষ্ণ তই কমতি হৰিত বিমুখ ভৈলা মূৰ কুদ উপজিলা বেগতে খে কৰিলো সংসাৰ মই কি বধিবাৰ পাত নিমিত্তে খে ভৈলো মাত মাধৱে খে ইখব ঈশ্বৰ হবাৰ তথাপি কৰিলো ব্ৰত ব্ৰহ্মহত্য যেন মত কৃষ্ণ চিন্তি ভোগ পৰি হৰি
কৃষ্ণ নাম সুমৰণে শুদ্ধ বৈলো তব ক্ষণে ব্ৰহ্মবধি বোলাকেনে কৰি শুনৰে জগত বধি মুহূৰ্ত মিছাত নিন্দে বৰতই কৰালি জঞ্জাল আপুনিও হৌঠিৰ হবৰ আছে দিবহিৰ দেখব যতুৰ জমকাল ইন্দ্ৰৰ বচন শুনি বিতে আশী বুলিলে ক জানিলো ইন্দ্ৰ বৰতালি এক বম নক মাৰি কহিতো নপাইখে পুৰি জগতকে পাপ সঞ্চাৰাইলি আৰু বাম নক মাৰি মোক মাৰি বাক লাগি আনি আছা বজ কহ যায় মুখত নাহি কেলাজ বোলা হব দেৱৰাজ বুজিলো সকলে মনো খাই এবে যদি তোৰব যে হিৰকছে দয়া মূৰ তথাপি জানিবা মূৰ ক্ষয় তনুভূত বলি দিয়া কৰ্মত মুকুট হয়া পাইবো মহাজনৰ নীলয় জীৱনতো কৰি মই মৃত্যুকাষে ভালক দেখো শুনা কওঁ তাৰ অভিপ্ৰায় মূৰ গুৰ কলে বৰ দেখি আতি ভয়ংকৰ একোৱে প্ৰাণীৰ সুখ নাই শুন উৰে দেৱৰাজ কৃষক নামৰ বজ আছো হেৰা তোমাৰ আগত গদা যেন ভৈলা বিঠা ইটো ব্ৰজ নহি তথা কেনে শংকা কৰ সমানত ইপুনো অমুখ বজ বিষ্ণুতে যে কৰি সাজ ধৰি চিৰহাৰে আছে সাজি কৃষ্ণ তুষ্ট ভৈলা জাৰ চিজকহু অয়তাৰ এতেকে বধিও মোক আজি জুনু বোলা বজ গাৱে পৰম দুখক পাইবে এইটো শংকা হবে তেজে উকা কৃষ্ণৰ চৰণ পদ্মে মন থাপি আছো মই কিছু দুখ নাপাওঁ মোক তজু বজ গাৱে মোৰ গ্ৰামে পাখ চেদিবে তেজি বহু সমূলে দেহাক দেখা মোৰ ৰংগ বৰে নেতৰ লুটক ঝৰে সিহৰে হৰিৰ জাক জাক জুনু হেন কৰা ভয় নাৰায়ণ কৃপাময় মহিতন চৰণ কিংকৰ স্বৰ্গপদ আদি যত মুহুকতি বন্ত বুলি এইটো শংকা এৰা পুৰন্দৰ যিটো হবে মুকুন্দত একান্ত ভকতি কৰে শৰণ কমল হিয়ে ধৰি স্বৰ্গমধ্য পাতালৰ যতেক সম্পত্তি ইটো তাক সম্ভক নেদ দেৱৰী হে ৰাম ইটো তুষ্ট সম্পদক ইটো তুচ্ছ সম্পদক ভকতেকে নবঞ্চয় সুখ দুখ নখন্দে পয়াস লোভ মোহ কুধ কাম এই মাত অবিশ্ৰাম সদ ভয় দণ্ডৰ নিবাস জুনু বোলা অত্যুধিক আন কোন সম্পত্তিক
ভকতক দেন্ত দেৱ হৰি অনন্তে অমিতময় কহুময় হৰিময় হৰি হৰ শুনা তাক এক মন কৰি ভকতৰ প্ৰাণবন্ধু কৃষ্ণকে কৰোণা হিন্দু কৃষ্ণ বিনে নিচিন্তু হুৱান কৃষ্ণৰ ভকতি বিনে বন্ধু নাই ত্ৰিভুৱনে বেদে আৰু কহন্ত প্ৰমাণ অনন্ত শংকৰ ব্ৰহ্মা লক্ষী আপোনাৰ জয়া তৈলোক মোহন নিজ কায়া এখন বাটু কৰি আতি ঐকান্তিক ভকতক মাধৱে কৰন্ত বৰদায়া এতেকে একে ভকতক যিটো গতি দেন্ত হৰি দেৱে তাক দেখিতে নপাৱা জাগ যুগ যজ্ঞ দানে মহাতপে মহাজ্ঞানে নপাৱন্ত যুগৰ প্ৰভাৱে পৰম আনন্দময় কালো যাক নুবুলয় অজৰ অমৰ সমুদায় সাক্ষাতে কৃষ্ণৰ ৰূপ সমস্তে লোকৰ ভূপ জাত পৰে মনোৰমনাই কৃষ্ণ পদ প্ৰসাদত ভকতকে পাৱে তাক কৃষ্ণত ভকতি ব্ৰত ধৰি শ্ৰৱণ কীৰ্তন কৰি সাধু সংগ অনুসৰি সকলে কৰ্মক পৰিহাৰি হে ৰাম তথাপিতো ইন্দ্ৰময়ী ইটো পদ নবাঞ্চু কৃষ্ণত ভকতি মাত ৰোক সন্মুখ সংগ্ৰাম কৰি বিষ্ণুময় বজ ধৰি মহাৰংগে কাটিও কামক গোচুক সংসাৰ বন্ধ লভিবু পৰমানন্দ কৃষ্ণৰ ভকতি মহাৰস সকলে বেদ সাৰ জাত পৰে নাহি আৰ হেনকে কৃষ্ণৰ গুণ যশ হৰি ৰাম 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 হে ৰাম তথাপিতো ইন্দ্ৰময়ী ইটো পদ নবাঞ্চু কৃষ্ণত ভকতি মাত ৰোক সন্মুখ সংগ্ৰাম কৰি বিষ্ণুময় বজ ধৰি মহাৰংগে কাটিও কামক গোচুক সংসাৰ বন্ধ লভিবু পৰমানন্দ কৃষ্ণৰ ভকতি মহাৰস সকলে বেদৰে সাৰ জাত পৰে নাহি আৰ হেনকে কৃষ্ণৰ গুণ যশ হৰি ৰাম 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 কৃষ্ণ জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগত গুৰু শ্ৰীমন্ত শংকৰ অপৰাধ বিনাশন তজনাম নাৰায়ণ জানি নামে পখিল হৰণে অপৰাধ ক্ষমা প্ৰীতি মিদাখি মুখ ৰক্ষা কৰিছনে মুখ ৰক্ষা কৰিছনে শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জনা জন কল্পতৰু তাহান্ত বিনায় নাই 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 আমাৰ প্ৰভু গুৰু তাহান্ত বিনায় নাই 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 আমাৰ প্ৰভু কৃষ্ণ হৰি ঔ ৰাম কৃষ্ণ।